फ्रेंड्स की खबर आपनालोकर आखा करिसो आपनालोक सकलो भाले कुखले आसे आरो आपनालोकर स्वास्थ्य तो भाले आसे सो स्वास्थ्य कथा कहते मैं इतना वर्कआउट करिबले उलाइसु नकरार आगते माने घामी जामी अवस्था ना सो पिछे आज वर्कआउट की जानने मैं अकले नकर आज कल मोर वर्कआउट पार्टनार आसे तो एजन पार्टनार मैं पाइस वर्कआउट पार्टनार আমার আসলে কি হয়েছে এটা প্রায় দশ দিন মান হল মই অফিসৰ পৰা অহাৰ পিছত আমি দুইটা একেলগে ওয়ার্কআউট কৰা আগতে মই অকলে কৰিছিল এক্সারসাইজ বিলা এটা জয় কৈছে যে ইয়াৰ বহুত পেট উলাইছে আৰু আপোনালোকে কৈছে না জয় ইয়াৰ পেট উলাইছে পেট না উলা টাইমে টাইম আছে এটা পেট উলাইছে তো হেতু কাৰণে জয়েও আজি কালি মোৰ লগত একেলগে ওয়ার্কআউট কৰে যাতে পেটটো তাৰ কমে না রাইট এক্স্যাক্টলি সো পেটৰে মোৰ এটা হেৰি আছিল মোৰ সবে কৈছিলে যে জানি বহি বহি কাম জয়ে বহুত ঘৰৰ কামো কৰে ইফালে ইফালে যায়ো তথাপি উলাইছে আৰু উলোৱা বস্তুটো উলাবই গতিকে হেতু কেনেকৈ কমাব লাগিব হেতু আমাৰ হাতত আছে সো বলক তেতিয়া হলে প্ৰায় 10 ডেজ হৈ গৈছে আমাৰ এতিয়া আমি কিমান দিন এনেকৈ কৰিব পাৰিম মইটো বাৰু কৰি থাকো মই আগতেও কৰোঁ আৰু কিন্তু জয়ে এতিয়া এতিয়া 10 ডেজ হৈছে মোক জইন কৰা এতিয়া কিমান দিনলৈ হি এনেকৈ কৰি থাকিব পাৰে নাজানো এবাৰ কাম ষ্টাৰ্ট হৈ গলে বুধ হৈ নোৱাৰিব কাম ষ্টাৰ্ট হ'লে পুৰা তেতিয়া লৈকে তো কণ্টিনিউ কৰিম সো ফ্ৰেণ্ডছ বলক আজি আমাৰ লগত আপুনিও চাওক আপোনালোকেও চাওক আমি কেনেকৈ ৱৰ্কআউট কৰোঁ কিন্তু মই কণ্টিনিউয়াছলি সব দেখাই নাথাকোঁ কাৰণ তেতিয়া বহুত আমি প্ৰায় 20 মিনিটছমান কৰোঁ 20-25 মিনিটছমান আমি একেলগে লেঠাৰি কৰি যাওঁ গতিকে সেই বস্তুটো এনেকৈ দেখাই গ'লে মানে আপোনালোকো হ'ব আৰু মোৰ অকণমান দিগদাৰ হ'ব কনচেনট্ৰেশ্যনটো কেমেৰাত থাকিব চ' মই ফাষ্ট ফৰৱৰ্ড কৰি দিওঁ যিমানখিনি পাৰোঁ দেখুৱাম আৰু ফাষ্ট ফৰৱৰ্ড কৰি পেলাই যিমান হয় বাকীখিনি আৰু একেবাৰে ৱৰ্কআউট কৰি লওঁ তাৰপিছত আমি লগ পাম চ' এতিয়াই মই থৈ দিছোঁ চ' ফ্ৰেণ্ডছ ফেনখন অফ কৰি লওঁ নহ'লে আপনাকে শুনি নাপাব আমি একদম ঘামি জামি অবস্থা নাই 15 মিনিটস কৰিলো একদম ভাগৰ নন স্টপ 15 মিনিটস 45 সেকেন্ড রেস্ট লওঁ মাজত 45 সেকেন্ড ইকুইভ্যালেন্ট টু 1 আৱাৰ সো এনেকে ফার্স্টটো আমি জয় যেতিয়া মোক জয়েন কৰিছিল তেতিয়া হি 10 মিনিটস পাইছিলে না 7 মিনিটস তাৰপিছত 10 মিনিটস আৰু 15 মিনিটস মাঝে মাঝে আমি 20 মিনিটসো যাওঁ কিন্তু আজি বিৰাট ভাগৰ লাগিছে আৰু গৰম আজি এনেকুৱা বেছি গৰমটো বহুত বেছি মই এতিয়া প্ৰটিন শ্বেক আনো আমি দুজনে এগিলাচ মানে একাপ একাপ প্ৰটিন শ্বেক খাম এইটো মই আগতে আপোনালোকক দেখাইছোঁ বনাওঁ কেনেকৈ বনাওঁ মই বানানা দি দিওঁ আৰু অ'টছ দি দিওঁ প্ৰটিন পাউডাৰ দিওঁ গাখীৰ দিওঁ বাছ সেইকেইটাই এতিয়া আপোনালোকক জয় কিবা ক'ব পাঁচটা এনেকুৱা এক্সাৰচাইজ কৰি দিয়া যোনকেইটা মানে খুব এফেক্টিভ হয় সোনকালে পেট কমাৰ দুটা মই জানো এটাটো হৈছে জাম্পিং জেক সেইটো খুব ভাল হয় সেইটো আপোনালোকে কৰিব পাৰে ছেকেণ্ডটো হৈছে স্কোৱাটটো ভাল থাৰ্ডটো ল'ৰাবিলাকৰ কাৰণে বিশেষকৈ মই ছোৱালী পুষ্প মই আনোগৈ মই প্ৰটিন শ্বেক আনো ল'ৰাকেইটাৰ বিশেষকৈ চবেই জানে আৰু চিটাপ চিটাপ মাৰিব পুচাপ মাৰিব বেক পুচাপ তাৰপিছত ছাইডত যিটো হয় সেইটোৰ কাৰণে বাৰু ৱেইট লাগিব আদাৰৱাইজ ছাইড পুচাপো মাৰিব পাৰে ছাইডৰ কাৰণে চ' সেইখিনিয়ে আৰু বাকী খানাটো কণ্ট্ৰল কৰিলে বাকী চব কণ্ট্ৰল হৈ যাব অট'মেটিকেলি চব ডিপেণ্ড কৰে খানাৰ ওপৰত ডায়েটছৰ ওপৰত বেছিকৈ ভাত খাব এক্সাৰচাইজ নকৰিব তেতিয়াহ'লে পেট অট'মেটিক বাঢ়িব আৰু ষ্ট্ৰেছো এটা ৰিজন হয় পেট বহা তো যিমান পাৰে কমকৈ ষ্ট্ৰেছ ল'ব চ' হেয়াৰ কামছ মাই ড্ৰিংক ড্ৰিংক আমাৰ প্ৰটিন শ্বেক আৰু এতিয়া মই কেমেৰাটো থওঁ কাৰণ ফেনখন চলাওঁ নহ'লে ছাউণ্ড বহুত দিয়ে ফেনখন চলাই পেলাই আৰামছে এইটো খাওঁ তাৰপিছত 5-10 মিনিটৰ পিছত আমি গা ধুমগৈ আৰু তাৰপিছত আপোনালোকক লগ পাম অ'কে ফ্ৰেণ্ডছ গা পা ধুই পেলাই এতিয়া অলপ ভাল লাগিছে বিৰাট গৰম পৰিছে আমাৰ ইয়াত মানে কি এতিয়া চবতে চাগে আৰু চুকে কোনে চব অসমৰ চাৰিওপিনে চাগে এতিয়া গৰম গৰম আৰু গৰম
যেনেকে করোনা তেনেকে এটা গরম আরম্ভ হয়ে গেল গুড ভাইবস লাভেন্ডার টোনার টু এটুয়ে স্প্রিট করে দিই মুখত রাতি এটু তারপর এনেকে বাস তারপর মতো গাটো যেটা ধুইছিল মোর ফেস খন বা মুখখন মই ডার্মো ভাইব দিয়ে ক্লিন করলো এটু মোর একেবারে ট্রাস্ট ওয়ার্থি হয় আপনার আর দুনাই কব নালাগে তারপর মই এটা লগাম নিউট্রিডমটো মই রাতেও এটুয়ে ব্যবহার করো এটুয়ে মই ভাল পাও এটা যেহেতু গরম দিন হয় গতিকে বেশি নলও অকনমান লগাও রাতে মানে স্কিনখন বিরাট ভাল হয়ে থাকে এটু লগাও আর লাস্টলি মোর হাত ভরিবিলাকৰ কারণেও মই ডার্মো ভাইবর এই কি কয় এটা ড্রাই স্কিন কন্ডিশন ময়শ্চারাইজিং লোশন এটু মই লগাই দিও কারণ এটু লগাই দিলে মানে আর এবার রাতিপুয়া গা ধু গা ধোয়ার পিছত লগাই দিও এবার রাতে লগাই দিও গোটেই স্কিনখন মানে 24 ঘন্টা ময়শ্চারাইজ হয়ে থাকে আর এখন লগার পর মোর স্কিনখন খুব আরাম নিচিনা লাগা হয়েছে মানে কেতিয়াবা গরমত যে কি অল্প ইচিনেস হয় আর রেডনেস পরে হেনকাবিলাক একু হওয়া নাই মানে সেকারণে মই বিরাটে ভাল পাও ভরিয়ে হাতে সব এটু লগাই দিও বাস হয়ে গেল আর মই একু নলগা ও আর এটা মোর কিছুমান পিম্পলস হয়েছে নতুনকে মানে কি হয় রব নতুনকে কি হয় যেটা মানে ডেট টাইম অফ দি মান্থ হয় নয় তেতিয়া মোর সরু সরুকে পিম্পলস উলাই মানে মোর এটু পিরিয়ডস আগে আগে উলায় আর সেই গতিকে কেতিয়াবা মই এনেই এনেকে থৈ দিওঁ কেতিয়াবা বেছি ডাঙৰ যদি হৈ যায় ভিতৰৰ পৰা ওলালে মানে খুব বিখায় তেতিয়া মই কি কওঁ পিম্পলস বিলাকত মই এই ৱাও এন্টি একনি ফেচ ছেৰামটো ৰব এইটো ফোকাস হোৱা নাই এইটো এই ফেচ ছেৰামটো মই য'ত য'ত পিম্পলস হৈছে সেই পিম্পলস বিলাকত জাষ্ট লগাই দিওঁ এনেকৈ অকণমান লৈ লওঁ য'ত য'ত পিম্পলস হৈছে তাত লগাওঁ আৰু এই পিম্পলছবিলাক মানে মই একো ক'ব নালাগে আৰু এইটো মানে এভৰি মান্থ মোৰ হ'বয়ে গতিকে মই এইটো কমপ্লেইন কৰি মোৰ লাভ নাই যে মোৰ পিম্পলছ হৈছে কিবা হৈছে এইটো মানে মোৰ প্ৰত্যেক মাহত ওলাবই চ' বাছ য'ত য'ত ওলাইছে লগাই দিওঁ আৰু বাছ হৈ গ'ল এতিয়া 7:30 বাজি গ'ল এতিয়া মই পাকঘৰত ডাইৰেক্টলি সোমাওঁগৈ আৰু দিনৰে পনীৰ আছিলে অকণমান পনীৰ তৰকাৰী আছে গতিকে এতিয়া জয় আৰু মই ৰুটি খাম আৰু হাঁহিও কি খাব জানো ইয়াতে আছে তাই কি খাবা ৰুটি খাবা নে ভাত খাবা ৰুটি বনাবলৈ প্ৰেক্টিচ কৰিব হেনো তাই আজি ৰুটি বনাবলৈ প্ৰেক্টিচ কৰিব আমাৰ ছোৱালীয়ে আমার ছোৱালীজনী ডাঙৰ হৈ গ'ল দেই ৰুটি বনাই খোৱাব পৰা হৈ গ'ল নিজে কৈ দিছে 5 ইয়াৰ্ছৰ বুঢ়ী আৰু ৰুটি বনাবলৈ প্ৰেক্টিচ কৰিব চ' ফ্ৰেণ্ডছ এই বাই চ' মই ডার্মো ভাইব নিউট্ৰিডমৰ এই গোটেইকেইটা প্ৰডাক্ট যদি আপোনালোকে ল'ব ইচ্ছা কৰে মই ডেছক্ৰিপশ্যন বক্সত দি দিম লিংকটো আপোনালোকে চেক কৰি চাব পাৰে ইচ্ছা কৰিলে ল'ব পাৰে চ' ব'লক এতিয়া তেতিয়াহ'লে পাকঘৰত সোমাওগৈ আৰু পাকঘৰত সোমাই পেলাইনো কি কৰিম ৰুটি বনোৱা দেখাম নেকি মই শুকান ৰুটি বিৰাট বেয়া পাওঁ জয়ে শুকান ৰুটি খায় মই আকৌ ঘি ৰুটি খাওঁ ঘি ৰুটি নহ'লে ঘি নাথাকিলেও মই ৰিফাইন তেল হ'লেও দি দিওঁ নহ'লে মানে মোৰ ৰুটিটো মানে ভাল নালাগে খায় চ' ব'লক এতিয়া আৰু পাকঘৰতে সোমাওগৈ গুড মৰ্ণিং ফ্ৰেণ্ডছ আজি হয় নেক্সট ডে যোৱাকালি ব্লগটো কণ্টিনিউ কৰা নহ'ল গতিকে আজি ভাবিছোঁ ৰাতিপুৱা কেমেৰাটো তুলি লওঁ ক্লজিং শ্লজিং ল'ব আছে মই ৰাতিপুৱা এতিয়া 9 বাজিলে মই বহুত সোনকালে উঠিলোঁ আৰু আজি মই খিচিৰি চিচিৰি বনালোঁ মানে আজি খিচিৰি বনালোঁ আৰু তাৰপিছত জয় আৰু হাঁহি জয় বোধহয় জাষ্ট উঠিছে হাঁহিটো উঠাই নাই বিচনাতে আছে এইকেইটা বিচনাতে আছে আৰু সেইটোৱে মই এতিয়া ভাবিছোঁ কণীৰ অলপ ভুজিয়া বনাই লওঁ পাপৰ ফ্ৰাই কৰি লওঁ এনেকৈ এইখিনি কৰি পেলাই তাৰপিছত মই সোনকালে ধুমাধুম খাওঁ খাই পেলাই অফিচ যাওঁ আজি মই অফিচ যাম সেই গতিকে ৰাতিপুৱাই কাপোৰ চাপোৰ পিন্ধি গা চা ধুই ৰেডি হৈ ল'লোঁ আৰু আজি বতৰটো বেয়া নহয় কিন্তু বতৰটো অলপ ঠাণ্ডাই কৰিছে কিন্তু কি জানে গুপগুপীয়া গৰম এটা আছে এই গৰমটো নাজানো আৰু কেতিয়ালৈ যাব এতিয়া জাষ্ট আৰম্ভ হৈছেহে বহুত মাহ বাকী আছে এনেকৈ গৰমত থাকিবলৈ কিন্তু ৰ'দ দিলেও বেয়া নালাগে আজি কিন্তু মানে একদম সেই গুপগুপীয়া একদম মাটিৰ তলৰ পৰা যে যোনটো গৰম ভাৱটো ওলায় সেইটো সেনেকুৱা হৈ আছে
সেইকাৰণে বহুত গৰম উঠিছে। সো ফ্ৰেণ্ডছ, তেতিয়াহ'লে মই এতিয়া পনীৰ ভুজিয়াটো বনাই লওঁ, বাকী খিচিৰিটো হৈয়ে গ'ল, আৰু জাষ্ট সেইটো কৰি ল'লে মই খাই ল'ব পাৰিম। ইন দ্য মেইন টাইম হাঁহিও উঠক, ব্ৰাছ শ্ৰাছ কৰক। তাইতো আৰু সবতছে টান পায় ব্ৰাছ কৰিবলৈ ৰাতিপুৱা শুই উঠি, সেইটোৰ কাৰণে যে কিমান যুঁজিব লাগে। মই সাধাৰণতে মানে ব্ৰেকফাষ্টটো ৰাতিপুৱা গা চা ধোৱাৰ আগত বনাই লওঁ। আজি আৰু থাকি গ'ল মানে ভুজিয়াটো, অকণ ভাবিলোঁ গৰমে গৰমে বনাই ল'ম, আৰু সেইকাৰণে এতিয়া কাপোৰ কানি পিন্ধি আকৌ পাকঘৰত সোমাব লগা হৈছে। ঠিক আছে ফ্ৰেণ্ডছ, তেতিয়াহ'লে মই পটককৈ বনাই লওঁ, নহ'লে মোৰ কাপোৰত চিটিকনি লওঁ। অ'কে ফ্ৰেণ্ডছ, তেতিয়াহ'লে মই খিচিৰি, পাপৰ, কণী সেনেকৈ গোটেইবিলাক খাওঁ। সেয়াই আজি মোৰ ৰাতিপুৱা ব্ৰেকফাষ্ট, আৰু ধুমাধুম খাই পেলাই মই যাওঁ অফিচলৈ। হাঁহি জাষ্ট শুই উঠি আহিছে, সেইজনী গুড মৰ্ণিং কৈ দিয়া। গুড মৰ্ণিং ফ্ৰেণ্ডছ। তাই এতিয়া ব্ৰাছ শ্ৰাছ কৰিব আৰু মই তাইলৈ ৰৈ থাকিলে নহ'ব মানে। আৰু মই আজি ভাত নাখাওঁ, কেনেকৈ মই কৰ্ণফ্লেক্স খাম। তাই কৰ্ণফ্লেক্স খাব। সো ফ্ৰেণ্ডছ, তেতিয়াহ'লে মই ধুমাধুম খাই লওঁ আৰু তাৰপিছত অফিচলৈ যাওঁ। আমি পুনৰ লগ পাম আপোনালোকক অন্য এটা ব্লগত। আজিৰ এই ব্লগটো ইয়াতে সামৰি দিওঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে, আৰু আপোনালোক ঘৰতে থাকিব, সুৰক্ষিত থাকিব, পজিটিভ হৈ থাকিব। আৰু পজিটিভটো মই কম বুলি ভাবিছিলোঁ। কৈ দিয়া, পজিটিভ হৈ থাকিব। আজিলৈ বিদায় লৈছোঁ, বাই, লাভ ইউ অল।